মই বৰ্তমান সুস্থ বুলি আমাৰ ডক্টৰসকলৰ পৰা জানিব পাৰিছোঁ, মই নিজে কথা পঠিয়াইছোঁ, কিন্তু অলপ তাই চকত আছে, কষ্টও পাইছে মোক। তাইৰ জেঠায়েক আৰু বায়েকে কোৱা মতে যথেষ্ট কষ্ট পাইছে, সৰ্বশৰীৰত বিষো আছে, গতিকে আৰু হয়তো দুদিন হস্পিটেলত থাকিব লাগিব। কিন্তু ভগৱানৰ আশীৰ্বাদত আমাৰ ছোৱালীগৰাকী আমাৰ মাজত আছে, সেইটো কাৰণে মই ভগৱানকতো ধন্যবাদ জ্ঞাপন কৰিছোঁ। জেনেৰেল ৱাৰ্ডত আছে, এতিয়া আগতকৈ সুস্থ, কিন্তু মই একজেক্টলি নাজানো, কিন্তু তাইৰ বায়েক আৰু জেঠায়েকে কোৱা মতে এতিয়াও যথেষ্ট কষ্টত আছে। আৰু তিনিজন যি আছে অভিযুক্ত, আৰু দুজন আছে বুলি শুনিছোঁ, এজনক ধৰিছে, গতিকে দুজনকো যিকোনো উপায়েৰে যিকোনো উপায়েৰে কৰায়ত্ত কৰা হ'ব। আৰু আকৌ কৈছোঁ, কঠোৰৰ পৰা কঠোৰতম শাস্তি হ'ব, এই ক্ষেত্ৰত চৰকাৰ বা পুলিচ প্ৰশাসন বহি নাথাকে। মই আকৌ কৈছোঁ, যিকোনো উপায়েৰে হওক কঠোৰৰ পৰা কঠোৰতম শাস্তি হ'ব, চৰকাৰ আৰু পুলিচ প্ৰশাসন বহি নাথাকে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।